पुत्र जा लोहिता राम राम बोला
ৰাতি প্ৰায় শেষ হৈ আহিছে।
ঘূৰি যাব লাগিব যদি দয়াও বুজিছে তোমাৰ অন্তৰ সোনকালে সদাহন দিয়া দিয়া সদি মোৰ ফালে দিয়া রাজা হরিচন্দ্র তোর মুখ চাই মই সান্তনা ভাবিছিলো তই তই আমাক এৰি গলি কান্দে কান্দে হিয়া ধালি পুত্র ভাই কাষতে আমার পুত্র
আর একজালি বৃক্ষয়ে দুটি ফুল প্রহবিলে এটা হল দেহ চালন চলি আন্টি ফুল কালতে হরি পরে যদি নতে পক্ষী করে পাই বদল বধুলি বিধি লিখে বিধাতা ও হরি কপালে
নকৰিব আখে ব'লা হৰিচন্দ্ৰ, আমি এতিয়া যাওঁ নিজ ৰাজ্যলৈ। মই যে কীৰ্তন গাব শুনিব তোমাৰ সত্য ধৰ্মৰ পৰীক্ষাৰ ক্ষেত্ৰত মই ব্ৰাহ্মণৰূপে তোমাৰ পত্নী কিনিলো মই তোৰ মানৱ হৈ সত্যৰ পৰত অপ্ৰায়ণে চিৰিয়া চাব চন্দ্ৰ সূৰ্য উজ্জ্বল হৈ থাকে মানে পৃথিৱী তোমাৰ নামো উজ্জ্বল হৈ থাকে মহাৰাজ সত্য সত্য তোমাৰ বন্ধুতে সত্যকাৰ সত্য সত্য ধৰ্ম আগত ৰাখি নামিলা জগতত মধুনন্দন সত্যদেৱ কৰ্মৰ বলে তুমি সদা নৰকা হৰিচন্দ্ৰ তোমাৰ সত্য ধৰ্ম পৰীক্ষাৰ হেতু মই সন্তান তুমি মুক্ত ঘূৰি গৈ আপোন ৰাজ্যলৈ মহাবলী শাসনত বন্ধু প্ৰয়াসে দেৱৰা আমি শুনা স্বৰ্গ অভিমুখে আপোনালোকৰ আদেশ শিৰোধাৰ্য আপোনালোকৰ অহসত্য অহধি সমাজ মন্দিৰ সকলোৱে জনম প্ৰণিপাত জীব জীব চিরম জীব যাও তো চন্দ্র দিবাকর অশলা বসতি লক্ষ্মী সর্বকাল মে সুখম ভবা